ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই বিমান বৰাই ফ্লিপ ক্লাছৰুমত পুনৰবাৰ স্বাগতম জনাইছো। আজি মই তোমালোকৰ দশম শ্ৰেণীৰ বিজ্ঞানৰ ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ পঞ্চম তথা শেষ খণ্ডটো তোমালোকৰ আলোচনা কৰিম। আজি আলোচনাৰ বিষয়টো হ'ল তোমাৰ ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ। এই ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ বুলি ক'লে আমি ধৰি লওক এই আমাৰ তোমালোকৰ হৈছে 11 প্ৰকাৰ, তোমালোকৰ পাঠ্যপুথিত এই 11টা প্ৰকাৰৰ বিষয়ে আছে। এই প্ৰকাৰকেইটাৰ বিষয়ে মই আলোচনা কৰিম। প্ৰথম প্ৰকাৰটো হ'ল সংযোজন বিক্ৰিয়া বুলি কোৱা আছে। কি বিক্ৰিয়া? প্ৰথমটো হ'ল সংযোজন বিক্ৰিয়া। তাক মই সংক্ষেপে তোমালোকক বিশ্লেষণ কৰিছোঁ। তাত কি হয়, A + B মিলি কি হ'ল AB এটা বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছে। এই কাৰ্চিনটোৰ যোৱা বাঁহত থকাখিনি হ'ল বিক্ৰিয়ক পদাৰ্থ আৰু সোঁহত থকাখিনি কি হয়, বিক্ৰিয়ক পদাৰ্থ। অৰ্থাৎ কি হ'ল, একাধিক বিক্ৰিয়ক পদাৰ্থক লাগি এটা মাত্ৰ কি হৈছে, বিক্ৰিয়ক পদাৰ্থ উৎপন্ন কৰিছে। ঠিক আছে। দ্বিতীয় প্ৰকাৰ হ'ল বিযোজন বিক্ৰিয়া। বিযোজন বিক্ৰিয়া কি হ'ল, সংযোজন বিক্ৰিয়া সম্পূৰ্ণ বিপৰীত হয়। বুজিছানে? তাত এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ, তাত চোৱা A B পৰা কি হৈছে, A আৰু B দুটা বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছে। ঠিক আছে। মানে এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা একাধিক কি হৈছে, বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছে। বা তৃতীয় প্ৰকাৰ ৰাসায়নিক বিক্ৰিয়া হ'ল প্ৰতিস্থাপন বা অপসাৰণ বিক্ৰিয়া, ইংৰাজীত কয় ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন বুলি কোৱা হয়। ইয়াত কি হয়, অধিক সক্ৰিয় এটা মৌল হয়, কম সক্ৰিয় মৌলৰ যৌগটোৰ পৰা কি হ'ল, কম সক্ৰিয় মৌলটো কি হয়, অপসাৰিত কৰে, নিজে কি হয়, প্ৰতিস্থাপিত হয়। চ' ইয়াত A কি হৈছে তোমাৰ BC যৌগৰ লগত বিক্ৰিয়া কৰি কি কৰিছে, A তোমাৰ C লগত প্ৰতিস্থাপিত হৈছে আৰু B মৌলটো কি হৈছে, অপসাৰিত হৈছে। ঠিক আছে। এই এনেধৰণৰ বিক্ৰিয়া কি বুলি কয়, অপসাৰণ বিক্ৰিয়া বুলি কোৱা হয়। আৰু চতুৰ্থ প্ৰকাৰটো হ'ল দ্বি অপসাৰণ বিক্ৰিয়া, ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। ইয়াত কি হ'ল, তোমাৰ আয়নৰ বিনিময় ঘটে। বুজিছানে? দুটা যৌগৰ বিক্ৰিয়ক পদাৰ্থ যিখিনি যৌগ থাকিব, যৌগৰ মাজত কি হ'ল, আয়নৰ বিনিময় ঘটি নতুন যৌগ সৃষ্টি কৰে। চ' A B আৰু C D দুটা যৌগ আছিলে। ইয়াত A তোমালোকৰ D আয়ন বিনিময় কৰিছে, AD হৈছে, C B আয়ন বিনিময় কৰি কি হ'ল, CB হৈছে। এই ধৰণৰ বিক্ৰিয়া কি বুলি কয়, দ্বি অপসাৰণ বিক্ৰিয়া বুলি কোৱা হয়। আন প্ৰকাৰ হ'ল তোমাৰ জাৰণ বিজাৰণ বিক্ৰিয়া, ৰেডক্স বিক্ৰিয়া বুলি কোৱা হয়। বুজিছানে? এই বিক্ৰিয়াত কি হয়, জাৰণ আৰু বিজাৰণ বিক্ৰিয়া একেলগে সংঘটিত হয়। আৰু তাৰ পিছৰ প্ৰকাৰ বিক্ৰিয়া হ'ল তাপবৰ্জী বিক্ৰিয়া। ইয়াত কি হয়, এই ধৰণৰ বিক্ৰিয়াত কি হয়, তাপ উৎপন্ন হয়। ঠিক আছে। তাৰপৰা 7 নম্বৰ প্ৰকাৰটো হ'ল তাপগ্ৰাহী বিক্ৰিয়া। তাপৰ কি হ'ল, তাপবৰ্জী বিক্ৰিয়া বিপৰীত বিক্ৰিয়া। তাত কি হয়, তাপ শোষণ হয়। তাক তাপ শোষক বা তাপগ্ৰাহী বিক্ৰিয়া বুলি কোৱা হয়। আৰু পিছৰটো বিক্ৰিয়া হ'ল তোমাৰ অধক্ষেপণ বিক্ৰিয়া। তাত কি হয়, এই বিক্ৰিয়াত কি হয়, অধক্ষেপ কৰে। বুজিছানে? ঠিক আছে। তাৰপৰা 9 নম্বৰ প্ৰকাৰটো হ'ল প্ৰশমন বিক্ৰিয়া। এচিড আৰু ক্ষাৰকে প্ৰশমিত হয়। এচিড আৰু এই প্ৰশমন বিক্ৰিয়াৰ বিষয়ে আমি ইয়াত থুলমূলকৈ আলোচনা কৰিম। পৰৱৰ্তী যিটো আমাৰ পাঠ আছে এচিড ক্ষাৰকৰ লৱণ, তাত আমি বিষয়ে আলোচনা কৰিম। ঠিক আছে। নেক্সটটো হ'ল আমাৰ ক্ষয় ভৱন বিক্ৰিয়া। এইটো জাৰণ বিক্ৰিয়াৰ এটা দৈনন্দিন জীৱনৰ প্ৰভাৱ, ক্ষয় ভৱনৰ এচিডিটি। ইয়াত কি হ'ল, ধাতুৰ পৃষ্ঠত ক্ষয় ঘটায়। এইটো কি আমি পাঠৰ বিষয়ে আলোচনা কৰিম। আৰু শেষৰ প্ৰকাৰটো আমি আলোচনা কৰিবলগীয়া আমাৰ ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ হ'ল ৰেঞ্চিডিটি বা দুৰ্গন্ধিতা বুলি কোৱা হয়। আমাৰ কি হয়, তেলজাতীয় খাদ্য বা চৰ্বিজাতীয় খাদ্য দুৰ্গন্ধ হয়। এই যিটো বিক্ৰিয়া সংঘটিত হয়, সেইটো ৰেঞ্চিডিটি। ঠিক আছে। আমি এতিয়া এই আমাৰ 11 প্ৰকাৰ মানে কি হ'ল, আমি ৰাসায়নিক বিক্ৰিয়া ল'লো যে এই ৰাসায়নিক বিক্ৰিয়াখিনি কি হ'ল, আলোচনা হয়, বিশদভাৱে আলোচনা কৰোঁ হা। গতিকে প্ৰথম প্ৰকাৰ আছিলে আমাৰ সংযোজন বিক্ৰিয়া। ঠিক আছে। আমাৰ কি হ'ল, সংযোজন বিক্ৰিয়া। সংযোজন বিক্ৰিয়াটো তোমাৰ সংযোজন বিক্ৰিয়াৰ কথা, যি ৰাসায়নিক বিক্ৰিয়াত কি হ'ল, একাধিক বিক্ৰিয়ক পদাৰ্থ লগ লাগি কি হ'ল, এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হয়, তেনে ৰাসায়নিক বিক্ৰিয়া কি বুলি কোৱা হয়, তেতিয়াহ'লে সংযোজন বিক্ৰিয়া বুলি কোৱা। আমি অলৰেডি তোমালোকক ইয়াৰ বিশ্লেষণত দেখাইছিলে। চোৱাচোন, একাধিক মানে A আৰু B লগ লাগি গৈছে, AB এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছে। ঠিক আছে। কি আছে, বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছে। এনে বিক্ৰিয়াক কি বুলি কোৱা হয়, তেতিয়াহ'লে সংযোজন বিক্ৰিয়া বুলি কোৱা হয়। কি বুলি কোৱা হয়, সংযোজন বিক্ৰিয়া। ঠিক আছে। আমি কেইটামান উদাহৰণ লৈ লৈছো না, উদাহৰণবিলাক লৈ তোমালোকে বুজি পাব ভালকে। তোমালোকে চোৱা, হাইড্ৰজেনে ক্লৰিনৰ লগত বিক্ৰিয়া কৰিলে। ঠিক আছে। হাইড্ৰজেনে ক্লৰিনৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিছে, হাইড্ৰক্লৰিক এচিড উৎপন্ন কৰিছে। ইয়াত তোমাৰ চোৱা, ইয়াত কি হৈছে, তোমাৰ চোৱা, হাইড্ৰজেন আৰু ক্লৰিন দুটা মৌল লগ লাগি এটা মাত্ৰ যৌগ উৎপন্ন কৰিছে, এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ উৎপন্ন কৰিছে। এনেকুৱা বিক্ৰিয়া কি বুলি কোৱা হয়, তেতিয়াহ'লে সংযোজন বিক্ৰিয়া বুলি কোৱা হয়। ঠিক আছে। আমি আৰু এটা উদাহৰণ চাওঁচোন। ইয়াত কাৰ্বন মনক্সাইডে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন কৰিছে। ইয়াত তোমাৰ চোৱা, লক্ষ্য কৰা তোমালোকে, কাৰ্বন মনক্সাইডটো এটা যৌগ হয় আৰু অক্সিজেনটো কি হয়, এটা মৌল। যৌগ মৌল লগ লাগি এটা নতুন যৌগ সৃষ্টি কৰিছে, এটা নতুন যৌগ সৃষ্টি কৰিছে, হয়নে? তাৰপৰা আৰু এটা উদাহৰণ তোমালোকে মই দিছোঁ, এমনিয়াই হাইড্ৰক্লৰিক এচিড বিক্ৰিয়া কৰি দিছে, এমনিয়াম ক্লৰাইড উৎপন্ন কৰিছে। এমনিয়াটো এবিধ যৌগ আৰু হাইড্ৰক্লৰিক এচিডো যৌগ লগ লাগি নতুন এবিধ যৌগ সৃষ্টি কৰিছে। এতিয়া আমি ইয়াত দেখিলো যে তোমাৰ চোৱা, আমাৰ সংযোজন বিক্ৰিয়াত কি হ'ল, মৌল লগ লাগি এটা নতুন যৌগ সৃষ্টি কৰিব পাৰে, বা যৌগ মৌল লগ লাগি এটা নতুন যৌগ সৃষ্টি কৰিব পাৰে, বা যৌগ লগ লাগিও নতুন যৌগ এটা সৃষ্টি কৰিব পাৰে। ঠিক আছে। আমি এতিয়া দ্বিতীয় প্ৰকাৰ ৰাসায়নিক বিক্ৰিয়ালৈ যাওঁচোন হা। দ্বিতীয় প্ৰকাৰ ৰাসায়নিক বিক্ৰিয়া হ'ল বিযোজন বিক্ৰিয়া। তাক কোৱা হয় ডিকম্পোজিশ্যন ৰিয়েকশ্যন বুলি কোৱা হয়। এইটো হ'ল সংযোজন বিক্ৰিয়াৰ সম্পূৰ্ণ বিপৰীত। তোমালোকৰ পৰীক্ষাত এটা কুৱেশ্যন আহে, বা সংযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয়, বা বিযোজন বিক্ৰিয়া সংযোজন বিক্ৰিয়াৰ বিপৰীত বোলা হয় কিয় বুলি কয়, ইম্পৰ্টেণ্ট কুৱেশ্যন এটা তোমালোকৰ আহে। কিন্তু
এইখিনি জানিলে তোমালোকে উত্তৰ লিখিব পাৰিবা চোৱা ইয়াত কি হৈছিলে আমাৰ সংযোজন বিক্ৰিয়াত কি হৈছিলে একাধিক বিক্ৰিয়ক পদাৰ্থৰ লাগি এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হৈছিলে হয় নহয় ইয়াত কিন্তু বিযোজন বিক্ৰিয়াত কি হয় এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থৰ পৰা তাপ বিদ্যুৎ বা পোহৰৰ উপস্থিতিত কি হ'ল তাক বিযোজিত হৈ পিনে একাধিক কি হ'ব বিক্ৰিয়ক পদাৰ্থ উৎপন্ন হ'ব ঠিক আছে অৰ্থাৎ কি চোৱা এবি এটা বিক্ৰিয়ক পদাৰ্থ আছে তাত কি লাগিব তাপ বা বিদ্যুৎ বা পোহৰৰ উপস্থিতি লাগিব উপস্থিতিত কি হ'ব এবি ভাঙি কি হ'ব এ আৰু বি লৈ ৰূপান্তৰিত হ'ব বা বিযোজিত হ'ব এটা ধৰণৰ বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে বিযোজন বিক্ৰিয়া বুলি কোৱা হয় এতিয়া আমি সংজ্ঞাৰ পৰা দেখিলো যে বিযোজন বিক্ৰিয়া যিটো সংজ্ঞা সংযোজন বিক্ৰিয়াৰ সম্পূৰ্ণ বিপৰীত গতিকে তোমালোকে কৈ লিখিব পাৰিবা কিয় বিযোজন বিক্ৰিয়া সংযোজন বিক্ৰিয়াৰ বিপৰীত বুলি কোৱা হয় নিশ্চয় পাৰিবা হয় ঠিক আছে আমি কেনেকৈ ওলাব এতিয়া কথাটো হ'ল কি আমি যে পালো সংজ্ঞাটো পাইছো যে বিযোজন বিক্ৰিয়াটো কি হয় তাপ বিদ্যুৎ বা পোহৰৰ উপস্থিতিত সংঘটিত হয় হয় না এটা তাপৰ উপস্থিতিত সংঘটিত হয় নে পোহৰৰ উপস্থিতিত সংঘটিত হয় নে বিদ্যুৎৰ উপস্থিতিত সংঘটিত হয় তাৰ ওপৰত নিৰ্ভৰ কৰি বিযোজন বিক্ৰিয়া তিনি প্ৰকাৰ বিভক্ত কৰা হৈছে ঠিক আছে প্ৰথম প্ৰকাৰটো হ'ল তাপীয় বিযোজন থাৰ্মেল ডিকম্পোজিশন অৰ্থাৎ যি বিযোজন বিক্ৰিয়া তাপৰ উপস্থিতিত সংঘটিত হ'ব তাক কি বুলি কোৱা হয় তাপীয় বিযোজন বুলি কোৱা হয় ঠিক আছে এটা আমি উদাহৰণ লৈ লৈছো মাৰ্কুৰী অক্সাইড যদি তাপ দিয়া হয় কি হ'ব মাৰ্কুৰী আৰু অক্সিজেনলৈ বিযোজিত হ'ব এইটো এটা কি হ'ল তেতিয়াহ'লে তাপীয় বিযোজনৰ উদাহৰণ ঠিক আছে আমাৰ নেক্সট প্ৰকাৰ আমাৰ বিযোজন কি হ'ব পোহৰ বিযোজন তাক কি কোৱা হয় তোমাৰ ফটোলাইটিক ডিকম্পোজিশন বা ফটোলাইসিস বুলি কোৱা হয় এটা তোমাৰ কথা যেনেকৈ আমাৰ কথা তাপৰ উপস্থিতিত তোমাৰ কি হ'ল বিযোজিত হৈছিল ইয়াত কি হ'ব তেতিয়াহ'লে পোহৰৰ উপস্থিতিত যিবিলাক বিযোজন বিক্ৰিয়া সংঘটিত তাক কি বুলি ক'ব তেতিয়াহ'লে পোহৰ বিযোজন বুলি কোৱা হয় ঠিক আছে আমি এটা উদাহৰণ লৈ লৈছো না হা এটা চোৱা চিলভাৰ ক্লৰাইড যদি ভিতৰত বিক্ষিপ্ত পোহৰ কৰিবলৈ দিয়া হয় তেতিয়া কি হ'ব চিলভাৰৰ লগতে ক্লৰিন মিশ্ৰণ ৰূপান্তৰিত হ'ব এতিয়া চোৱা ইয়াত চিলভাৰটো কি হ'ল তোমালোকে চিলভাৰ আৰু ক্লৰিনলৈ কি হৈছে বিযোজিত হৈছে তাৰ উপস্থিত হৈছে পোহৰৰ উপস্থিত হৈছে গতিকে এনে ধৰণৰ বিক্ৰিয়া বুলি কি হয় তেতিয়াহ'লে পোহৰ বিযোজন তাৰপৰা আন তৃতীয় প্ৰকাৰ বিযোজন হ'ল ইলেক্ট্ৰলাইটিক ডিকম্পোজিশন বা বিদ্যুৎ বিযোজন বুলি কোৱা হয় বুজিছা যি বিযোজন বিক্ৰিয়া বিদ্যুতৰ উপস্থিতিত সংঘটিত হয় তেনে বিযোজন বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে বিদ্যুৎ বিযোজন বুলি কোৱা হয় ঠিক আছে ইয়াত চোৱা আমি উদাহৰণ লৈছো পানী যেতিয়া বিদ্যুৎ বা হাইড্ৰজেন আৰু অক্সিজেনলৈ বিযোজিত হ'ব এনে বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে তোমাৰ বিদ্যুৎ বিযোজন বুলি কোৱা হয় ঠিক আছে এই কথাটো হ'ল কি এইখিনি তোমালোকৰ ইয়াতে কোৱেশ্চন আহে তোমাৰ এই বিযোজনৰ তিনিটা প্ৰকাৰ যে পাইছিলো তিনিটা প্ৰকাৰৰ মানে কথাটো হ'ল কি তোমালোকৰ উদাহৰণ হ'ব তোমালোকৰ সংজ্ঞা লিখিবলৈ আহে পৰীক্ষাত এটা ইম্পৰ্টেণ্ট কোৱেশ্চন তোমালোকে সেইবিলাক তোমালোকে যদি লক্ষ্য কৰিছা যদি বুজি পাইছা এই উদাহৰণ হ'ব তোমালোকে পোহৰ বিযোজননো কাক কয় তাপীয় বিযোজননো কাক কয় বা বিদ্যুৎ বিযোজন কাক কয় উদাহৰণ হ'ব তোমালোকে কি হয় লিখিব পাৰিবা আমাৰ তৃতীয় প্ৰকাৰ উদাহৰণ অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া ইয়াত মই তোমালোকক সংক্ষেপে যেতিয়া বৰ্ণনা কৰিছিলো তাত তোমালোকক দেখাই গৈছিলো নহয় এ প্লাছ বি চি কি হ'ল এ চি প্লাছ বি অৰ্থাৎ কি হ'ল ইয়াত কি হয় যি ৰাসায়নিক বিক্ৰিয়াটো অধিক সক্ৰিয় মৌল হয় কম সক্ৰিয় মৌলৰ যৌগৰ পৰা কি হ'ল মৌলটো কি হয় অপসাৰিত কৰা নিজে কি হয় প্ৰতিস্থাপিত হয় তেনে বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কোৱা হয় ইংৰাজীত কোৱা হয় ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন বুজিছানে ইয়াত এ কি কৈছে এটো এটা অধিক সক্ৰিয় মৌল এই বিটো কি হ'ল কম সক্ৰিয় মৌলৰ এটা যৌগ বি চি হ'ল কম সক্ৰিয় মৌলৰ এটা যৌগ এতিয়া কি হ'ব এ চি লগত প্ৰতিস্থাপিত হ'ব এ চি হ'ব আৰু বিটো কি কৈছে অপসাৰিত কৰিছে ঠিক আছে এই এনেধৰণৰ বিক্ৰিয়া তেতিয়াহ'লে কি হ'ল অপসাৰণ বিক্ৰিয়া আমি উদাহৰণ দুটা লৈ লৈছো নহয় এতিয়া চোৱা জিংক ঠিক আছে জিংকে তোমাৰ চোৱা জিংকে তোমাৰ কপাৰ ছালফেটৰ লগত তোমাৰ কি কৈছে বিক্ৰিয়া কৰি কি কৰিব জিংক ছালফেট লগত কপাৰটো অপসাৰিত কৰিছে আৰু জিংকটো কি অধিক সক্ৰিয় মৌল বুজানে এই কপাৰটো কি হ'ল কম সক্ৰিয় মৌল কপাৰ ছালফেটটো কি কম সক্ৰিয় মৌল তুলনামূলকভাৱে জিংকতকৈ তুলনামূলকভাৱে কম সক্ৰিয় মৌলৰ এটা যৌগ আৰু কপাৰটো কি কৈছে নিজে অপসাৰিত কৰিছে আৰু কি হৈছে তাত ছালফেটৰ লগত জিংক নিজে কি হ'ল প্ৰতিস্থাপিত কৰিছে ঠিক আছে আমি আৰু এটা চাইছো যে কপাৰ প্লাছ চিলভাৰ নাইট্ৰেট কপাৰে চিলভাৰ নাইট্ৰেটলৈ বিক্ৰিয়া কৰি কৈছে কপাৰ নাইট্ৰেট যৌগ সৃষ্টি কৰিছে লগতে কি হ'ল চিলভাৰটো অপসাৰিত কৰিছে ঠিক আছে ইয়াত কি হ'ল কপাৰটো তেতিয়াহ'লে অধিক সক্ৰিয় মৌল তুলনামূলকভাৱে চিলভাৰতকৈ এনেধৰণৰ বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে প্ৰতিস্থাপন বিক্ৰিয়া তোমালোকে এই বিক্ৰিয়াবিলাকৰ উদাহৰণ কিছুমান দি দিয়ে তোমাৰ পৰীক্ষাত আহে তেনেকুৱা কোন ধৰণৰ বিক্ৰিয়াটো চিনাক্ত কৰিবলৈ কাৰণে দিয়ে তোমাৰ কৈছে বিভিন্ন ধৰণৰ তোমালোকে উদাহৰণ দি দিয়া সমীকৰণবিলাকৰ পৰা তোমালোকে চিনাক্ত কৰিবলৈ কোনটো কি ধৰণৰ বিক্ৰিয়া তোমালোকে সংজ্ঞা আৰু এই উদাহৰণবিলাক যদি লক্ষ্য কৰিছে বুজিছা তেন্তে কি হ'ল যিকোনো ধৰণৰ সমীকৰণ কোন ধৰণৰ প্ৰকাৰৰ তোমালোকে ৰাসায়নিক বিক্ৰিয়া প্ৰকাৰ তোমালোকে চিনাক্ত কৰিব লাগিব ঠিক আছে আমি নেক্সট প্ৰকাৰলৈ যাওঁ তেতিয়াহ'লে দ্বি অপসাৰণ বিক্ৰিয়া তাক কোৱা হয় ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন ইয়াত তোমালোকৰ কি হ'ল আয়নৰ বিনিময় ঘটে বুজিছানে মই এটা সাধাৰণ উদাহৰণ তোমালোকক দিছো যে তোমালোকৰ কথাটো হ'ল তুমি আৰু মই আছো আমি দুটা কি হ'ল দুটা কেপ পিন্ধি আছো এটা ৰঙা কেপ ৰেড কেপ এটা য়েল্লো কেপ ঠিক আছে তুমি মোৰ ৰেড কেপটো তুমি ল'লা তোমাৰ য়েল্লো কেপটো মই ল'লো দুইটাতে নতুন লুক পাম হয়নে মোৰ ৰেড কেপত যিটো লুক আছিলে তোমাৰ য়েল্লো কেপত যিটো লুক আছিলে যেতিয়া এক্সচেঞ্জ কৰি দিলো এক্সচেঞ্জ কৰাৰ লগত দুইটা এটাটো বেলেগ এটা ঠিক তেনেকুৱা ধৰণৰ কথা ইয়াত কি হয় তোমাৰ
ইয়াত কি হয় তোমাৰ দুবিধ যৌগ আছে এ বি আৰু চি ঠিক আছে এ বি কি কৰে এ আয়নৰ বিনিময় কৰে এ কি হ'ল বি আয়নৰ বিনিময় কৰে এ বি হ'ব আৰু চি এ তোমাৰ বি আয়নৰ বিনিময় কৰে চি বি ঠিক আছে এই যি ৰাসায়নিক বিক্ৰিয়াত পদাৰ্থ আয়নৰ বিনিময় ঘটি নতুন যৌগ সৃষ্টি কৰে তাক কি বুলি কোৱা হয় তেতিয়াহ'লে তোমাৰ দ্বি অপসাৰণ বিক্ৰিয়া বুলি কোৱা হয়। আমি দুটা উদাহৰণ লৈ লৈছো দেখা চোৱা এটা উদাহৰণ চোৱা এলুমিনিয়াম সালফেট ঠিক আছে এলুমিনিয়াম সালফেটে ক্যালসিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া কৰি দিও এলুমিনিয়াম কি হৈছে হাইড্ৰক্সাইড লগতে কি হ'ল ক্যালসিয়াম সালফেট চোৱা কেনেকৈ আয়নৰ বিনিময় ঘটিছে মই দেখাইছো তোমাক লক্ষ্য কৰিবা এটা হৈছে এলুমিনিয়াম সালফেট হয় না Al2SO4 3 no লগতে কি হ'ব ক্যালসিয়াম হাইড্ৰক্সাইড ক্যালসিয়াম কি হ'ব হাইড্ৰক্সাইড CaOH2 এটা কিবা আয়নৰ বিনিময় ঘটিব এই এলুমিনিয়ামে কি হ'ব হাইড্ৰক্সাইড আয়ন বিনিময় কৰিব আৰু ক্যালসিয়ামে কি হ'ব সালফেট আয়ন বিনিময় কৰিব ফলত কি হ'ব তোমাৰ চোৱা এলুমিনিয়াম হাইড্ৰক্সাইড Al কি হ'ব OH3 আৰু কি হ'ব ক্যালসিয়াম সালফেট ঠিক আছে এইটো তোমাৰ চোৱা ইয়াত কি হৈছে এলুমিনিয়ামে কি হাইড্ৰক্সাইড আয়নটো বিনিময় কৰিছে ক্যালসিয়াম আৰু সালফেট আয়ন দুটা বিনিময় কৰি দুটা নতুন যৌগ সৃষ্টি কৰিছে এনে ধৰণৰ কি কোৱা হয় তেল বিক্ৰিয়া দ্বি অপসাৰণ বিক্ৰিয়া বুলি কোৱা হয় ঠিক আছে এই একেধৰণে আৰু এটা উদাহৰণ তোমাক দিছো বেৰিয়াম ক্লোৰাইডে পটাছিয়াম সালফেটৰ লগত বিক্ৰিয়া কৰি বেৰিয়ামে যদি সালফেটৰ লগত কৰি বেৰিয়াম কি হ'ল পটাছিয়াম ক্লোৰাইড ল'লে পটাছিয়াম ক্লোৰাইড এই বিনিময় কৰি নতুন এটা যৌগ সৃষ্টি কৰিছে ঠিক আছে নেক্সট তাৰ পৰৱৰ্তী পৰ্যায়টো অৰ্ধক্ষেপণ বিক্ৰিয়া আমি সংক্ষিপ্তভাৱে যিখিনি আলোচনা কৰি তাক কৈছো অৰ্ধক্ষেপ কৰে এটা অৰ্ধক্ষেপটো কি চোৱা যেতিয়া দুটা যি ৰাসায়নিক বিক্ৰিয়াৰ দুটা লৱণ আৰু দ্ৰৱৰ মাজত বিক্ৰিয়া ঘটি এটা অদ্ৰাব্য পদাৰ্থ সৃষ্টি কৰে অদ্ৰাব্য বা কঠিন পদাৰ্থ সৃষ্টি হয় তাক কি বুলি কোৱা হয় তেতিয়াহ'লে যাক আমি অৰ্ধক্ষেপ বুলি কওঁ এই অৰ্ধক্ষেপ সৃষ্টি হয় তাক কি বুলি কোৱা হয় তেতিয়াহ'লে অৰ্ধক্ষেপণ বিক্ৰিয়া বুলি কোৱা হয় আৰু এই অদ্ৰাব্য পদাৰ্থবিলাক কি বুলি কোৱা হয় তেতিয়াহ'লে অৰ্ধক্ষেপণ বুলি কোৱা হয় উদাহৰণ হিচাপে তোমালোকে চোৱা বেৰিয়াম ক্লোৰাইডে কি কৈছে তোমাৰ চোৱা সোডিয়াম সালফেটৰ লগত বিক্ৰিয়া কৰি তোমালোকে চোৱা বেৰিয়াম সালফেট আৰু কি কৈছে সোডিয়াম ক্লোৰাইড বেৰিয়াম সালফেটৰ অদ্ৰাব্য বেৰিয়াম সালফেট হৈছে আৰু সোডিয়াম ক্লোৰাইড জলীয় কিন্তু তোমাৰ চোৱা এই প্ৰকাৰটো যিটো উদাহৰণ দিলে আমাৰ আগৰ প্ৰকাৰটো কিয় মিলে নেকি এই অপসাৰণ বিক্ৰিয়াটো মিলে নেকি তোমালোকে চোৱাচোন এতিয়া তোমাৰ চোৱা বেৰিয়ামে তোমাৰ সালফেট আয়নটো লৈছে ন আৰু সোডিয়ামে ক্লোৰাইড আয়নটো লৈছে গতিকে আয়নৰ বিনিময় ঘটিছে এইটো এটা দ্বি অপসাৰণ বিক্ৰিয়া এইটো দ্বি অপসাৰণ বিক্ৰিয়া কিন্তু ইয়াত কি অদ্ৰাব্য পদাৰ্থ সৃষ্টি হৈছে গতিকে কি হৈছে একে অৰ্ধক্ষেপ কৰিব তলত মানে কি হ'ব তলত তোমাক কৰি যাব বিক্ৰিয়া যেতিয়া সংঘটিত হ'ব তোমাৰ যদি টেষ্টিবল কৰা হয় তাৰ তলত টেষ্টিবল তলত কি অদ্ৰাব্য পদাৰ্থৰ সৃষ্টি হ'ব এইখিনি কোৱা হয় অৰ্ধক্ষেপ বুলি কোৱা ঠিক আছে বেৰিয়াম সালফেটটো কি হ'ব তেল অৰ্ধক্ষেপ নেক্সট আমাৰ 6 নম্বৰ প্ৰকাৰটো হ'ল জাৰণ বিজাৰণ বিক্ৰিয়া বা ৰেডক্স বিক্ৰিয়া যি ৰাসায়নিক বিক্ৰিয়াত জাৰণ বিজাৰণ দুইটা বিক্ৰিয়া একেলগে সংঘটিত হয় তাক কি বুলি কোৱা হয় তেতিয়াহ'লে জাৰণ বিজাৰণ বিক্ৰিয়া বা ৰেডক্স বিক্ৰিয়া বুলি কোৱা হয় এতিয়া জাৰণনো কি বা বিজাৰণনো কি জাৰক কি পদাৰ্থ কি বা বিজাৰক কি পদাৰ্থ কি জানিব লাগিব আমাৰ কথাটো তোমালোকে পৰীক্ষাত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহে এক্সামত তোমাৰ কি হ'ল জাৰণ বিজাৰণ বা ৰেডক্স বিক্ৰিয়া দিতে কোনটো জাৰিত হৈছে কোনটো বিজাৰিত হৈছে কোনটো জাৰক পদাৰ্থ কোনটো বিজাৰক পদাৰ্থ চিনাক্ত কৰিবৰ কাৰণে গতিকে আমি যদি এই জাৰণনো কি বিজাৰণনো কি জাৰক পদাৰ্থনো কি হয় বিজাৰক পদাৰ্থনো কি হয় যদি বিশদভাৱে জানো তাক মনে ধৰি লওক ভালকে জানো ধাৰণাটো আমাৰ যদি শুদ্ধ হ'লে আমি কি কৰিব পাৰিম এই কথাটো হ'ল কি আমাৰ এই যিকোনো ধৰণৰ ৰেডক্স বিক্ৰিয়াৰ পৰা আমি কি কৰিব পাৰিম জাৰক পদাৰ্থ বা বিজাৰক পদাৰ্থ আৰু জাৰণ কোনটো হৈছে বিজাৰণ কোনটো হৈছে চিনাক্ত কৰিব পাৰিম এতিয়া কথা হ'ল জাৰণনো কি জানোচোন না যি বিক্ৰিয়াত মৌলৰ ইলেক্ট্ৰন হৰুৱাই মৌলৰ কি কৰে ইলেক্ট্ৰন হৰুৱাই অক্সিজেনকে যুক্ত হ'ব বা হাইড্ৰজেনটো অপসাৰিত হ'ব বা হেৰুৱাব তেনে বিক্ৰিয়াক কি বুলি কোৱা হয় জাৰণ বিক্ৰিয়া বুলি কয় এনেকৈ অক্সিডেশ্যন বুলি কয় তাৰ বিপৰীতটো হ'ল বিজাৰণ যি ৰাসায়নিক মৌলকে ইলেক্ট্ৰন গ্ৰহণ কৰিব কি কৰিব মৌলই ইলেক্ট্ৰন গ্ৰহণ কৰিব আৰু অক্সিজেনটো হেৰুৱাব কিবা অক্সিজেন আৰু হাইড্ৰজেন যুক্ত হ'ব তেনে বিক্ৰিয়াক কি বুলি কোৱা হয় তেতিয়াহ'লে বিজাৰণ ইংৰাজী কয় ৰিডাকচন এতিয়া জাৰক কোনবিলাক যিবিলাক পদাৰ্থ নিজে বিজাৰিত হয় কিন্তু কথা আনক কি কৰে জাৰিত কৰে তাক কি বুলি কোৱা হয় তেতিয়াহ'লে জাৰক পদাৰ্থ বুলি কোৱা হয় অক্সিডাইজিং এজেণ্ট বুলি কোৱা ঠিক আছে আৰু বিজাৰকটো কি হয় নিজে জাৰিত হ'ব কিন্তু আনক কি কৰে বিজাৰিত কৰে তাক কি বুলি কোৱা হয় বিজাৰক পদাৰ্থ নেক্সট ঠিক আছে আমি কিছুমান উদাহৰণ লৈ বুজিবলৈ যত্ন কৰিছো না এতিয়া তোমালোকে চোৱা এতিয়া তোমালোকে লক্ষ্য কৰিবা দেই ইয়াত চোৱা তোমালোকে আইৰনে কপাৰ সালফেটৰ লগত বিক্ৰিয়া কৰি তোমাৰ ফেৰাছ সালফেট দেখিছানে ফেৰাছ সালফেট হৈছে লগতে কি হৈছে কপাৰ উৎপন্ন ঠিক আছে ইয়াত তোমাৰ চোৱা এই বিক্ৰিয়াটো তোমালোকৰ মই আগতে এবাৰ আলোচনা কৰিছিলো প্ৰথম পাঠটোতে মই আলোচনা কৰিছিলো তোমালোকৰ কথাটো হ'ল কি এবাৰ ৰাসায়নিক বিক্ৰিয়াৰ বৈশিষ্ট্যসমূহ যেতিয়া আলোচনা কৰিছিলো ৰঙৰ পৰিৱৰ্তনৰ বিষয়ত তাত তোমাৰ কি হ'ল আলোচনা কৰিছিলো ইয়াত তোমাৰ চোৱা আইৰন
নীলা কপাৰ সালফেট কি হ'লে সেউজীয়া ৰূপান্তৰিত হৈছে ৰমাপৰিৱৰ্তিত ৰাসায়নিক সমীকৰণ বিজ্ঞান হয়নে এনেধৰণৰ বিজ্ঞানটো আমি আলোচনা কৰিছো এতিয়া এইটো এটা কি হ'ল জাৰণ বিজাৰণ বিজ্ঞান কেনেকে জাৰিত হৈছে বা কেনেকে বিজাৰিত হৈছে কোনখিনি জাৰক পদাৰ্থ কোনখিনি বিজাৰক পদাৰ্থ তাক আমি জানিছো না আৰু এইবিলাক আহি জানিলে তোমালোকে যিকোনো ধৰণৰ ৰাসায়নিক ৰিয়েকশ্যন যদি তোমালোকক দিয়া হয় কোনটো জাৰণ হৈছে ঘটিছে কোনটো বিজাৰণ ঘটিছে কোনবিধ জাৰক পদাৰ্থ কোন বিজাৰক পদাৰ্থ তোমালোকে চিনাক্ত কৰিব লাগিব ঠিক আছে এতিয়া তোমাৰ চোৱা এইটো তোমাৰ ইয়াত তোমালোকে লক্ষ্য কৰিবা এই বিজ্ঞান তোমাৰ আছে চোৱা কি আছে Fe নছে আইৰনে কি হ'ল কপাৰ সালফেটৰ লগত বিক্ৰিয়া কৰি কি কৈছে লগতে কি কৈছে ফেৰাছ সালফেট FeSO4 ন দেন কি হৈছে কপাৰ ঠিক আছে এটা তোমাৰ লগত চোৱা ইয়াত কি হ'ল তোমাৰ অক্সিডেশন ষ্টেটটো তোমাৰ 0 যাৰ অৱস্থাত কি শূন্য আছিল ইয়াত কি হ'ল 2+ কপাৰৰ 2+ ইয়াত 2- ইয়াত 2+ হ'ব এটো কি 2- আৰু এটো 0 বস্তুলা এটা তোমাৰ চোৱা ই কি কৰিছে তুমি ই দুটা ইলেক্ট্ৰন এৰিছে এৰি পিনি Fe2+ হৈছে আমি সংজ্ঞাত পাইছিলো যেতিয়া ইলেক্ট্ৰন হেৰুৱাই কি হয় তেতিয়ালে জাৰিত হয় ঠিক আছে জাৰণ কি হয় তেতিয়ালে জাৰণ লিখাব জাৰণ ঘটিব আৰু ই কি হৈছে তোমাৰ চোৱা ইয়াৰ পৰা ইয়ালে কি ইলেক্ট্ৰন লৈছে লৈ পিনি কপাৰ 0 দুটা 2+ আছে দুটা ইলেক্ট্ৰন লৈ পিনি 2+2 -2 হলে 0 হ'ব ঠিক আছে 0 অৱস্থালৈ জাৰণ অৱস্থালৈ কি কৰিছে হলে বিজাৰণ ঠিক আছে এটা কথাটো হ'ল তোমাৰ চোৱা এটা আইৰণটো Fe2+ আইৰণলে কি হ'ল চোৱা এটা মই দেখিছো তোমাৰ Fe2+ দুটা ইলেক্ট্ৰন 2+ আইৰণ জাৰণ ঘটিছে হয়নে আৰু কপাৰ 2+ আইৰণ দুটা ইলেক্ট্ৰন লৈ কপাৰ 0 লৈ গৈছে বিজাৰণ ঘটিছে এতিয়া তোমাৰ চোৱা আইৰণটো নিজে কি হৈছে জাৰণ ঘটিছে হয় না নিজে জাৰণ ঘটিছে কিন্তু কি হ'ল তোমাৰ কপাৰ কি হৈছে এই কি কৈছে কপাৰ কেটায়নক 2+ কেটায়নক কি কৈছে তোমাৰ বিজাৰিত হৈছে গতিকে আইৰণটো কি এতিয়া হলে বিজাৰ পদাৰ্থ নিজে জাৰিত হৈছে কিন্তু কপাৰ 2+ আইৰণ কি কৈছে বিজাৰিত কৰিছে গতিকে এই বিজাৰ পদাৰ্থ আনহাতে কপাৰ 2+ আইৰণটো কি হৈছে নিজে বিজাৰিত হৈছে কিন্তু আইৰণক কি কৈছে জাৰিত কৰিছে গতিকে কপাৰ 2+ আইৰণটো কি হ'ল জাৰণ ঠিক আছে এনেকৈ ধৰণৰ যিকোনো ধৰণৰ ৰাসায়নিক সমীকৰণ আহিলে তোমালোকে জাৰণ কোনটো ঘটিছে বিজাৰণ কোনটো ঘটিছে কোনটো জাৰক পদাৰ্থ কোনটো বিজাৰক পদাৰ্থ চিনাক্ত কৰিবা কিন্তু এটা ইম্পৰ্টেন্ট তোমালোকৰ পৰীক্ষাত কিন্তু কোৱেশ্চন আহে ঠিক আছে আৰু নেক্সট আমাৰ ধৰি লও আইৰণ ক্ষেত্ৰত গম পালো আমি এটা আৰু সাধাৰণ উদাহৰণ লৈছো তোমাৰ জিংক অক্সাইডে তোমাৰ কাৰ্বনৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিছিলে তোমাৰ জিংক লগতে কি হ'ল কাৰ্বন মনোক্সাইড উৎপন্ন কৰিছে আমি গম পাইছিলো কি হ'ল যেতিয়া জাৰণ কোনবিলাক হয় যেতিয়া অক্সিজেন যেতিয়া যুক্ত হ'ব তাক কি বুলি কোৱা হয় জাৰণ বুলি কোৱা হয় অক্সিজেনটো অপসাৰিত কৰিলে তাক কি বুলি কোৱা হয় বিজাৰণ এটা তোমাৰ চোৱা জিংক অক্সাইডটোৰ পৰা অক্সিজেনটো কি হৈছে তোমাৰ অপসাৰিত হৈছে গতিকে এইটো কি হ'ব বিজাৰণ হ'ব এইটো কি হ'ব বিজাৰণ আৰু কাৰ্বনত কি হ'ল অক্সিজেন যুক্ত হৈছে গতিকে এইটো কি হ'ব তেনে জাৰণ ঘটিব হয়নে এটা কোন জাৰিত হৈছিলে কাৰ্বন জাৰিত হৈছে আৰু জিংক অক্সাইড কি হ'ল বিজাৰিত হৈছে এটা জিংক অক্সাইডক কোনে তেতিয়ালে বিজাৰিত কৰিছে কাৰ্বনে বিজাৰিত কৰিছে নিজে জাৰিত হৈ গ'ল না সৰি এইটো কি হ'ল জাৰণ হ'ব জাৰণ কাৰ্বনটো নিজে কি হৈছে জাৰিত হৈছে কিন্তু জিংক অক্সাইড বিজাৰিত হৈছে গতিকে কাৰ্বনটো কি হৈছে বিজাৰক পদাৰ্থ কিন্তু কথাটো হ'ল কাৰ্বনক জাৰিত কৰিছে নিজে কি হৈছে বিজাৰিত হৈছে জিংক অক্সাইড কি হৈছে জাৰক পদাৰ্থ বুজি পাইছানে এই ধৰণৰ যিকোনো ধৰণৰ সমীকৰণ আহিলে তোমালোকে তেতিয়াহ'লে জাৰণ কোনটো ঘটিছে বিজাৰণ কোনটো ঘটিছে কোনটো জাৰক পদাৰ্থ কোনটো বিজাৰক পদাৰ্থ চিনাক্ত কৰিব পাৰিবা ঠিক আছে এনেকুৱা ধৰণৰ তোমালোকৰ বিক্ৰিয়াবিলাক তোমালোকৰ পৰীক্ষাত কিন্তু আহে আমি ইতিমধ্যে জাৰণ বিজাৰণ কাক বোলে জাৰক পদাৰ্থ কোনবিলাক বিজাৰক পদাৰ্থ কোনবিলাক আমি চিনাক্ত কৰিব পাৰিছো পাৰিছা তোমালোকে পাইছা বুলি ধৰি লৈছো এই কথাটো হ'ল আমাৰ দৈনন্দিন জীৱনত জাৰণৰ কিছুমান প্ৰভাৱ ঘটে এই কি তেনেকুৱা ধৰণৰ দুই প্ৰকাৰ প্ৰভাৱৰ বিষয়ে তোমালোকৰ লগত মই আলোচনা কৰিম আজি প্ৰথম প্ৰকাৰটো হ'ল তোমাৰ ক্ষয় ভৱন তোমালোকে লুট মামৰে ধৰা আহিছে লুট মামৰে ধৰাটো কি হ'ল ক্ষয় ভৱনৰ উদাহৰণ মানে কথা ধাতুৰ পৃষ্ঠত যেতিয়া আমাৰ পৰিৱেশত থকা গেছ বিভিন্ন ধৰণৰ গেছ এচিড পানী আদিৰ প্ৰভাৱত কি হয় তোমাৰ অবাঞ্ছিত এবিধ যৌগ সৃষ্টি হয় যি মানে ধাতুৰ ক্ষয় হয় তাক কি বুলি কোৱা হয় ক্ষয় ভৱন বুলি কোৱা হয় এতিয়া আমাৰ লুট মামৰে ধৰাটো ঠিক ক্ষয় ভৱন এটা উদাহৰণ আমাৰ তামৰ পইচা যে পুৰণা তামৰ পইচা তোমালোকে লক্ষ্য কৰি দেখিলে সেউজীয়া এটা ৰং হয় বা যিকোনো তামৰ পাত্ৰতে বহিব পৰা সেউজীয়া এটা ৰং হয় সেইটো এটা ক্ষয় ভৱনৰ উদাহৰণ আকৌ আমাৰ চিলভাৰৰ যিবিলাক বাচন বা পাত্ৰবিলাক থাকে তাতো কলা ৰং এটা হয়
বুজিছানে সেইবিলাকো আমাৰ ক্ষয় ভৱনৰ উদাহৰণটো আমি কি হ'ল আমি জীৱনত জনজীৱনত দেখি থাকোঁ সেইবিলাক আমাৰ দৈনন্দিন জীৱনত দেখি থকা বস্তু এতিয়া কথাটো সেইবিলাকটো কি মামৰ ধৰ যিটো আমাৰ মামৰ লোক যে মামৰ ধৰে মামৰে ধৰা বিক্ৰিয়াটো কেনেধৰণে সংঘটিত হয় তোমালোকে লক্ষ্য কৰাচোন আইৰণ মানে লু আমাৰ বায়ুত থকা অক্সিজেন আৰু পানী লগ লাগি কি হ'ল তোমাৰ হাইড্ৰেটেড ফেৰিক অক্সাইড কিবা হাইড্ৰেটেড ফেৰিক অক্সাইড চ' এইটো Fe2O3X2 বুজি পাইছানে এইটো কি বুলি কোৱা হয় হাইড্ৰেটেড ফেৰিক অক্সাইড বুলি কোৱা হয় যাক আমি মামৰ বুলি কোৱা হয় ঠিক আছে তাৰপৰা আনটো আমাৰ যিটো আমাৰ তামৰ পাত্ৰ বা তামৰ পাছত যিটো আমাৰ সেউজীয়া ৰং বহাটো তোমাৰ যিটো আমাৰ ৰাসায়নিক বিক্ৰিয়াটো হ'ব কপাৰ মানে তাম হ'ল তামে আমাৰ বায়ুত থকা কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেন আৰু বায়ুৰ পৰা লোৱা পানীৰ লগত বিক্ৰিয়া কৰি কি হ'ল মৌলিক কপাৰ কাৰ্বনেট সৃষ্টি কৰে ঠিক আছে যাৰ ৰংটো সেউজীয়া সেইকাৰণে আমি কি হ'ল যিটো সেউজীয়া পুৰণি মানে ধৰি লওক তামৰ পইচাবিলাকত আমি কি দেখোঁ সেউজীয়া ৰং দেখোঁ যিটো আমি ক্ষয় কৰিব ঠিক আছে আৰু আমাৰ চিলভাৰ পাত্ৰবিলাক যিটো কলা ৰং বহে যে কলা ৰং বহেটো তাৰ যিটো ৰাসায়নিক সমীকৰণ হ'ব এনেকুৱা ধৰণৰ চিলভাৰ প্লাছ হাইড্ৰজেন সালফাইড আমাৰ বায়ুত থকা হাইড্ৰজেন সালফাইড গেছৰ লগত বিক্ৰিয়া কৰি কি কৰিব চিলভাৰ সালফাইড যিটো কলা ৰং লগতে কি উৎপন্ন হ'ব হাইড্ৰজেন গেছ উৎপন্ন ঠিক আছে এইখিনি আমাৰ ক্ষয় ভৱনৰ বা আমাৰ দৈনন্দিন জীৱনত ঘটি থকা কিছুমান উদাহৰণ গম পালা তাৰপৰা নেক্সট প্ৰকাৰ আমাৰ যিটো উদাহৰণ নেক্সট প্ৰকাৰ হ'ল আমাৰ ৰেঞ্চিডিটি বা দুৰ্গন্ধিতা সেইটো আমি দেখি থাকোঁ আমি যে পাপৰ ভাজিলে পাপৰ যে মুক্ত অৱস্থাত থৈ দিয়াৰ লগে তাৰ যিটো প্ৰকৃত প্ৰথম গৰমে হ'লে যিটো প্ৰকৃত মানে যিটো স্বাদ থাকে বা যিটো মৰমৰীয়া গুণটো থাকে কিন্তু অলপ থাকে তাৰ সেই গুণটো নাইকিয়া হৈ যায় গম পাইছেনে এতিয়া পাপৰ জাতীয় খাদ্য অৰ্থাৎ তেলত ভজা খাদ্যবিলাক বা চৰ্বিযুক্ত খাদ্যবিলাক যেতিয়া আমাৰ কথা হ'ল মুক্ত অৱস্থাত ৰখা হয় বায়ুত থকা অক্সিজেনৰ লগত জড়িত হৈ কি কৰা হয় তাৰ যিটো প্ৰকৃত যিটো স্বাদ বা সোৱাদ লগতে কি হ'ল নাইকিয়া কৰাৰ লগতে কি হ'ল দুৰ্গন্ধ হয় তাক কি বুলি কোৱা হয় ৰেঞ্চিডিটি বা দুৰ্গন্ধিতা বুলি কোৱা হয় বুজি পাইছেনে সেই ৰেঞ্চিডিটি বা দুৰ্গন্ধিতা দূৰ কৰিবৰ কাৰণে কি কৰিব লাগিব সেই খাদ্য বস্তুবিলাক কি বায়ুশূন্য পৰিৱেশত ৰাখিব লাগিব বা অন্যথা কি কৰিব লাগিব সিহঁতক কি কোৱা হয় তোমাৰ নাইট্ৰজেন জাতীয় প্ৰতিজাৰ পৰিৱেশত ৰাখিব লাগিব সেইকাৰণে তোমালোকৰ ইয়াত সেই কুৱেশ্যনটো বৰ ইম্পৰ্টেণ্ট ৰেঞ্চিডিটি কাক বোলে ৰেঞ্চিডিটি দূৰ কৰিবলৈ কি ব্যৱস্থা লোৱা হয় লিখিবলৈ আহিব পাৰে লগতে এটা কুইজ কুৱেশ্যন এনেকুৱা আহিব চিপছৰ পেকেটত কিয় নাইট্ৰজেন জাতীয় খাদ্যবস্তু প্ৰতিজাৰ কৰা হয় বা নাইট্ৰজেন জাতীয় পৰিৱেশত কিয় পেকেট কৰা হয় তাৰ কুৱেশ্যন আহে সেই কুৱেশ্যনটো আনচাৰ ইয়াতে পাবা তোমালোকে ৰেঞ্চিডিটি ডেফিনেশ্যন গম পাইছানে মানে কথাটো হ'ল আমাৰ চিপছটো কিয় তেলত ভাজে হয় না তেলত ভজা খাদ্য গতিকে তাক যদি বায়ু পৰিৱেশৰ সহায়ত জড়িত হ'ব তাৰ চিপছৰ যিটো গুণাগুণ বা স্বাদটো নাইকিয়া হৈ যাব হয় নহয় গতিকে নাইকিয়া হোৱাৰ লগে লগে কি হ'ব তাৰ যিটো বা দুৰ্গন্ধ ল'ব পাৰে সেইকাৰণে কি কৰা হয় যাতে জাৰিত নহয় তাক প্ৰতিজাৰ পদাৰ্থৰ নাইট্ৰজেনৰ পৰিৱেশত কিবা পেকেট কৰা হয় ঠিক আছে তোমালোকে নিশ্চয় পাৰিবা তেনেকুৱা কুৱেশ্যন আহিলে নেক্সট আমাৰ নেক্সট প্ৰকাৰৰ বিক্ৰিয়া হ'ল তাপবাদী বা তাপগ্ৰাহী বিক্ৰিয়া এক্সোথাৰ্মিক আৰু এণ্ডোথাৰ্মিক ৰিয়েকশ্যন এটা তোমাৰ তাপবাদী যি ৰাসায়নিক বিক্ৰিয়া তাপ উৎপন্ন হয় তাক কি বুলি কয় তাপবাদী বিক্ৰিয়া বুলি কয় বুজি পাইছানে আমি অলৰেডি পঢ়িছো সংযোজন বিক্ৰিয়া অধিক সংখ্যক সংযোজন বিক্ৰিয়া কি হয় তাপবাদী প্ৰকাৰ কিন্তু সকলো তাপবাদী নহয় গোটেই সংযোজন বিক্ৰিয়া তাপবাদী নহয় কিন্তু অধিক হয় মেক্সিমাম নাম্বাৰ অফ কি হয় তোমাৰ কম্পজিট ৰিয়েকশ্যনবিলাক কি হয় তোমাৰ কম্পজিট ৰিয়েকশ্যনবিলাক কি হ'ব তোমাৰ তাপবাদী হ'ব ঠিক আছে এতিয়া উদাহৰণ এটা লৈ লৈছোঁ চাওক নাইট্ৰজেনে হাইড্ৰজেনৰ লগত বিক্ৰিয়া কৰি এমনিয়া লগতে কি তাপ উৎপন্ন এইটো সংযোজন চোৱাচোন এতিয়া একাধিক বিক্ৰিয়ক লগ লাগি এটা মাত্ৰ বিক্ৰিয়া উৎপন্ন কৰিছে লগতে কি হৈছে তাপ উৎপন্ন কৰিছে তাপ উৎপন্ন কৰাৰ আগতে তাপবাদী আৰু একাধিক বিক্ৰিয়ক লগ লাগি কি আছে তোমাৰ এটা মাত্ৰ বিক্ৰিয়াৰ পৰা উৎপন্ন হ'ব গতিকে সংযোজন বিক্ৰিয়া গতিকে এইটো তাপ সংযোজনো হ'ব আৰু তাপ উৎপন্ন হ'ব তাপবাদী বিক্ৰিয়া আমি আৰু এটা উদাহৰণ লৈছোঁ তোমাৰ চোৱা আমাৰ গ্লুকজে অক্সিজেনৰ লগত বিক্ৰিয়া কৰি গ'ল কাৰ্বন ডাই অক্সাইড পানীৰ লগতে শক্তি উৎপন্ন কৰে এইটো আমাৰ দেহত ঘটা এটা বিক্ৰিয়া তোমালোকে তোমাৰ আগৰ পাঠ্যক্ৰমত আলোচনা কৰিছে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ শ্বসনকীয় তাপবৰ্জী বিক্ৰিয়া বুলি কোৱা হয় আমি খোৱা খাদ্য বস্তু কাৰ্বহাইড্ৰেট জাতীয় খাদ্য বস্তু মৌলিক কণিকা তাক কি বুলি কোৱা হয় গ্লুকজ তাৰ যাৰ সংকেতটো হ'ল C6H12O6 ই আমাৰ শ্বাস প্ৰশ্বাসৰ লোৱা কি হ'ল অক্সিজেন গেছৰ লগত কি হ'ব বিয়োজিত হৈ পিনি কি হ'ব তোমাৰ কাৰ্বন ডাই অক্সাইড আৰু পানীৰ লগতে শক্তি উৎপন্ন কৰাৰ বাবে শ্বসনক কি বুলি কোৱা হয় তেতিয়াহ'লে তোমাৰ তাপবৰ্জী বিক্ৰিয়া বুলি কোৱা হয় আৰু তাই লিখাৰ লগে লগে তোমালোকৰ ৰাসায়নিক বিজ্ঞানত তোমাৰ ৰাসায়নিক সমীকৰণটো বহুত ইম্পৰ্টেণ্ট ৰাসায়নিক সমীকৰণটো কি তোমালোকে লিখি দিব লাগিব ঠিক আছে আৰু যি ৰাসায়নিক বিক্ৰিয়া তাপ শোষিত হয় তাক কি কয় তাপগ্ৰাহী বা তাপশোষক বিক্ৰিয়া বুলি কোৱা হয় ঠিক আছে আৰু যেনেকে অধিক সংখ্যক সংযোজন বিক্ৰিয়া তোমাৰ কি আছিলে তাপবৰ্জী বিক্ৰিয়া আছিলে আৰু অধিক সংখ্যক বিযোজন বিক্ৰিয়া তাপগ্ৰাহী টাইপৰ হয় কিন্তু সকলো বিযোজন বিক্ৰিয়া কিন্তু তাপগ্ৰাহী নহ'বও পাৰে দেই অধিক সংখ্যকে হয় এতিয়া আমি উদাহৰণ কিছুমান ল'ব চোৱা
এই মেগনেছিয়াম অক্সাইডে তাপ দিলে কি হ'ব মেগনেছিয়াম আৰু অক্সিজেন বিজড়িত হৈছে এইটো এটা মাত্ৰ বিক্ৰিয়া পদাৰ্থৰ পৰা মেগনেছিয়াম আৰু অক্সিজেন দুটা বিজড়িত পদাৰ্থলৈ বিজড়িত দুটা বিক্ৰিয়াজাত পদাৰ্থলৈ পৰিৱৰ্তিত হৈছে এইটো এটা বিজোজন বিক্ৰিয়া হয় না কিন্তু ইয়াত কি তাপটো শোষণ কৰিছে গতিকে তাপকাৰী বিক্ৰিয়া আমি এতিয়া কথাটো আগতে পাইছিলো গ্লুকোজৰ পৰা গ্লুকোজ ভাগি শক্তি উৎপন্ন হয় এই গ্লুকোজৰ কেনেকৈ গ্লুকোজ প্ৰস্তুত হয় মানে আমাৰ যে সালোক সংশ্লেষণৰ যিটো বিক্ৰিয়া ঘটে মানে উদ্ভিদে নিজৰ আহাৰ নিজৰ প্ৰস্তুত গ্লুকোজ অণু সৃষ্টি কৰোঁতে যিটো বিক্ৰিয়া সংঘটিত হয় হ'ল তাপগ্ৰাহী বিক্ৰিয়া বা তাপশোষক বিক্ৰিয়া তাত আমি জানো যে সালোক সংশ্লেষণত কি হয় উদ্ভিদে কি কৰে বায়ুৰ পৰা লোৱা কাৰ্বন ডাই অক্সাইড হিপ্লাপৰ পৰা কি হ'ল পানী হয় নহয় লগতে সূৰ্য পোহৰটো কি তাপশক্তি থাকে হয় নহয় ৰ'দ কি উৎপন্ন কৰিব C6H12O6 লগতে অক্সিজেন গেছ উৎপন্ন কৰে ঠিক আছে এইটো আমাৰ সালোক সংশ্লেষণৰ বিক্ৰিয়া এইটোত কি তাপটো লৈছে গতিকে তাপ শোষণ কৰিছে গম পাইছেনে এইটো হ'ল তাপকাৰী বিক্ৰিয়া এটা উদাহৰণ ঠিক আছে আমাৰ অন্তিম কথা শেষৰ প্ৰকাৰ তোমাৰ বিক্ৰিয়া হ'ল তোমাৰ প্ৰশমন বিক্ৰিয়া নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যনছ এই প্ৰকাৰ বিক্ৰিয়া বিষয়ে আমি নেক্সট এইটো এচিড বেছ আৰু সল্টছ বা এচিড ক্ষাৰক আৰু লৱণৰ পাঠটো আমি বিশদভাৱে আলোচনা কৰিম এটা থমূলকে তোমালোক কৈছে কি হয় এচিড ক্ষাৰকৰ মাজত বিক্ৰিয়া ঘটি গ'ল লৱণ পানী উৎপন্ন হ'লে এচিড আৰু ক্ষাৰ দুয়োটা গ'ল প্ৰশমিত গতিকে ইয়াক কি বুলি কোৱা হয় প্ৰশমন বিক্ৰিয়া ইংৰাজীত কোৱা হয় নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যনছ আমি এটা উদাহৰণ লৈছোঁ ছডিয়াম হাইড্ৰক্সাইড ক্ষাৰক হয় ছডিয়াম হাইড্ৰক্সাইডে জলীয় দ্ৰৱই হাইড্ৰক্লোৰাইডৰ জলীয় দ্ৰৱলৈ বিক্ৰিয়া কৰে ছডিয়াম ক্লোৰাইড লৱণ আমি খোৱা লৱণ যিটো লগতে পানী উৎপন্ন কৰে এই ধৰণৰ বিক্ৰিয়া কি বুলি কোৱা হয় তেতিয়াহ'লে প্ৰশমন বিক্ৰিয়া বুলি কোৱা হয় ঠিক আছে নেক্সট ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই পূৰ্বৰ যিকেইটা পাঠ আছিলে পাঠকেইটা তোমালোকৰ প্ৰতিটো পাঠতে কিছুমান মই এছাইনমেণ্ট দিছিলোঁ কৰিবলৈ কিন্তু ইয়াত কোনো ধৰণৰ তোমালোকক মই এছাইনমেণ্ট সংলগ্ন কৰা নাই এইকাৰণে কৰা নাই মই পাঠটো আজি শেষ কৰিছোঁ গতিকে কথাটো পাঠটোৰ বিষয়টো সৰু সৰু 5টা খণ্ডত তোমালোকক সংক্ষেপে মানে থুলমূলভাৱে কিন্তু বিভিন্ন উদাহৰণসহ বিশ্লেষণ কৰি তোমালোক বুজাবলৈ যত্ন কৰিছিলোঁ আশা কৰোঁ তোমালোকে পাঠটো সুন্দৰভাৱে আয়ত্ত কৰিছা আৰু এতিয়া মই জনাত তোমালোক পাঠটোত থকা যিকোনো ধৰণৰ প্ৰশ্ন তোমালোকে কি কৰিবা উত্তৰবিলাক তোমালোকে মুখামুখিভাৱে সমাধান কৰিব পাৰিবা বুজি পাইছা কিন্তু ইয়াতো যদি তোমালোকৰ কিবা অসুবিধা থাকে মোৰ তোমাৰ পাৰ্চনেল হোৱাটছআপ নম্বৰ দিয়া হৈছে 8471908265 তোমালোকৰ প্ৰথম শ্লাইডখনত তোমালোকক দিয়া হৈছে তাৰ উপৰিও ডেছক্ৰিপশ্যন বক্সতো দিয়া হ'ব তোমালোকে তাত কিবা যদি কঠিনতা থাকে মোক ব্যক্তিগতভাৱে তোমালোকে যোগাযোগ কৰিবা লগতে আমাৰ ফ্লিপ ক্লাছৰুমৰ যিটো ইমেইল আছে মেইল আইডি তোমালোকে মেইল কৰিবা আজিলৈ পাঠটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ